নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি 3 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ মিয়া বিচাৰি শিৱসাগৰত ঘৰে ঘৰে চলিছে অভিযান আক্ৰাসু বীৰ চিলাৰাই সেনাই মিয়া বিচাৰি চলাইছে উজনি অসমত অভিযান উজনি অসমত এজনো মিয়া মুছলমান থাকিব নোৱাৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পাছতেই দল সংগঠনে এইদৰে মিয়া বিচাৰি উজনি অসমৰ ভিন্ন প্ৰান্তত অভিযান আৰম্ভ কৰিছে পৰৱৰ্তী খবৰ হিৰেন গোহাঁই জাতিৰ শত্ৰু দেশৰ শত্ৰু হিৰেন গোহাঁইৰ বিৰুদ্ধে মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই হিৰেন গোহাঁইক জাতিৰ শত্ৰু দেশৰ শত্ৰু আখ্যা দিয়াৰ পাছতেই জয়ন্ত মল্ল বৰুৱাক উভতি ধৰিছে বাণী কুমাৰ দেৱ শৰ্মাই কৈছে হিৰেন গোহাঁই ছাৰ গৰু চুৰ নহয় তেখেতৰ পৰা আমাৰ গু মাতা নিৰাপদ কিন্তু গৰু চুৰৰ বাবে আমাৰ টেনচন হৈছে আন এটা খবৰ সমাপ্ত হৈছে উৰিয়াম ঘাটৰ ৰেংমা বনা অঞ্চলৰ প্ৰথম পৰ্যায়ৰ উচ্ছেদ অভিযান সমাপ্ত হোৱাৰ পাছতে স্থানীয় বিধায়ক বিশ্বজিৎ ফুকনৰ লগতে কেইবাজনো বিজেপিৰ নেতাই এইদৰে বুলডোজাৰৰ সন্মুখত একেলগে ফটো তোলা পৰিলক্ষিত হৈছে এই ফটোখন সামাজিক মাধ্যমত দিয়াৰ লগে লগে ইউডিএফৰ বিধায়ক আশৰাফুল হুছেইনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে নিৰপৰাধী দুখীয়া গৰাখহনীয়াৰ কবলত পৰি গৃহহাৰা লোকসকলক উচ্ছেদ কৰি এইদৰে পাশবিক আনন্দ লাভ কৰিছে এইসকল বিজেপি নেতাই আশৰাফুল হুছেইনে কৈছে কেতিয়াবা গণহত্যা যজ্ঞৰ সেলিব্ৰেশন টাইপ ফটো এইখন অসমৰ মুলুকত চাব পাম নেকি তাৰেই দুচিন্তা হৈছে পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে অবৈধ দখলৰ সংজ্ঞা মুখ্যমন্ত্ৰী শৰ্মাই কৈছে বেদখল দুটা খিলঞ্জীয়া মানুহ থাকিলে আমি বেদখল বুলি নাভাবো যিসকল বাংলাদেশৰ পৰা আহিছে তেওঁলোককহে আমি বেদখলকাৰী বুলি ভাবো আন এটা খবৰ 2029 চনত ৰাহুল গান্ধী হ'ব দেশৰ প্ৰধানমন্ত্ৰী নতুন দিল্লীৰ বিজ্ঞান ভৱনত কংগ্ৰেছৰ এনুৱেল লিগেল কনক্লেভত 2025ত কৰ্ণাটকৰ উপমুখ্যমন্ত্ৰী DK শিৱকুমাৰে এই দাবী উত্থাপন কৰিছে আৰু 2029 চনত ৰাহুল গান্ধীয়ে দেশৰ প্ৰধানমন্ত্ৰী হ'ব বুলি মন্তব্য কৰিছে পৰৱৰ্তী খবৰ জাতি ৰক্ষাৰ বাবে প্ৰাণ দিছিল মুছলমানে অসমীয়া জাতিক বিভাজন কৰিবলৈ দিয়া নহব সংখ্যালঘু সংগঠনৰ এই সংকাৰ মিয়ালেণ্ড বিচাৰি অসমীয়া জাতিক ভাগ কৰা সকলৰ চেষ্টা একাংশৰ আৰু এই চেষ্টা কেতিয়াও সফল হ'বলৈ দিয়া নহব বুলিও মন্তব্য কৰিছে দল সংগঠনে কিন্তু কোনো পধ্যেই অসমীয়া জাতিক ভাগ কৰিবলৈ দিয়া নহব বৰ্তমান সময়ত 2026 চনৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমত হিন্দু মুছলমানৰ ৰাজনীতি আৰম্ভ হৈছে হিয়া সকলো মানুহেই দেখি আছে উজনি অসমত কেইটামান দল সংগঠনে মিয়াৰ বিৰুদ্ধে অভিযান চলাই আছে এনেকৈ কেতিয়াও বাংলাদেশীৰ সমস্যা সমাধান নহয় চৰকাৰে আলোচনা কৰিব লাগিব চৰকাৰে চেষ্টা কৰিব লাগিব কিন্তু চৰকাৰে কোনো চেষ্টা নকৰি কেৱল মাত্ৰ আসনখন পাবলৈ মুখ্যমন্ত্ৰীৰ আসনখনত বহিবলৈ এনেকুৱা নিকৃষ্ট ৰাজনীতি কৰাৰ অভিযোগ সংখ্যালঘু সংগ্ৰাম পৰিষদৰ আন এটা খবৰ অখিল গগৈৰ মতে অসমখন নচলে অখিল গগৈৰ স্থিতি সদায় অবৈধ বেদখলকাৰীৰ পক্ষত মিয়ালেণ্ড ক'ত হ'ব নাজানো কিন্তু অসমত কেতিয়াও মিয়ালেণ্ড হ'ব নোৱাৰে মন্তব্য বিজেপিৰ বিধায়ক ভৱেশ কলিতাৰ পৰৱৰ্তী খবৰ প্ৰধানমন্ত্ৰী কিষাণ নিধি আঁচনিৰ 20 নম্বৰ কিস্তিৰ ধন মুকলি কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে এই ধন মুকলি কৰি দিছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ হিতাধিকাৰীসকলে চেক কৰক বেংক একাউণ্ট যোৱাকালি প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ 20 নম্বৰ কিস্তিৰ ধন প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰি দিছে পৰৱৰ্তী খবৰ আমচুৰ নেতা আইনুদ্দিন আহমেদ সৰব হৈ পৰিছে একাংশ নেতাৰ বিৰুদ্ধে
আইনুদ্দিন আহমেদে কৈছে আইন হাতত ল'ব বিচৰা সকললৈ আহ্বান, দুৰ্বল শ্ৰেণীক অত্যাচাৰ কৰা সহজ কাম, অসমৰ মাটি বেদখল দিয়া কাষৰীয়া ৰাজ্যৰ পৰা মুক্ত কৰক মাটি। অসমৰ গাতে লাগি থকা ৰাজ্যসমূহে অসমৰ হাজাৰ হাজাৰ হেক্টৰ বিঘা ভূমি বেদখল কৰিছে। নগাই বেদখল কৰিছে, কিন্তু নগাৰ বেদখলৰ পৰা মুক্ত কৰাৰ কোনো চিন্তা চৰ্চা কৰা নাই অসমৰ কোনো দল সংগঠনে। কিন্তু মিয়া মুছলমানৰ ওপৰত অত্যাচাৰ কৰা সহজভাৱেই তেওঁলোকক বিভিন্ন প্ৰকাৰে বিভিন্ন দলে বিভিন্ন সংগঠনে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰৰোচনাত পৰি অত্যাচাৰ কৰিছে। আন এটা খবৰ, আমছু নেমছু মুছা আদি সংখ্যালঘু দল সংগঠনৰ উচতনিৰ বাবেই বিপদত পৰিছে সংখ্যালঘু মুছলমান লোক। উচ্ছেদৰ নামত প্ৰতিবাদ কৰি ৰাজনৈতিক মুনাফা উঠাইছে একাংশ নেতাই। নাম নোলোৱাকৈ দিল্লীত সংবাদমেল পাতি ৰাষ্ট্ৰীয় ওলামা কাউন্সিলৰ নেতাৰ বৃহৎ মন্তব্য। ৰাষ্ট্ৰীয় ওলামা কাউন্সিলৰ নেতাৰ মন্তব্যক লৈ সৰব হৈ পৰিছে আমছু নেমছু আৰু মুছাৰ নেতাসকল। মুছাৰ নেতাসকলে কৈছে যে ৰাষ্ট্ৰীয় ওলামা কাউন্সিলৰ নেতাসকল বিক্ৰী হৈছে চৰকাৰৰ হাতত, যাৰ বাবে এনেকুৱা ধৰণৰ অদ্ভুত মন্তব্য কৰিছে। নিজৰ অধিকাৰ পাবলৈ প্ৰতিবাদ কৰিবই লাগিব, নহ'লে চৰকাৰৰ কাণসাৰ একোৱেই নাথাকিব বুলি মন্তব্য কৰিছে আমছু নেমছু আৰু মুছাৰ নেতাসকলে। পৰৱৰ্তী খবৰ, 7 দিনৰ ভিতৰত টালি টোপোলা বান্ধি বাংলাদেশলৈ যাওক মিয়া। অসম ত্যাগ নকৰিলে মিয়াৰ অৱস্থা বেয়া কৰি দিয়াৰ হুংকাৰ। ঘৰে ঘৰে মিয়া বিচাৰি বৃহৎ অভিযান। ভাড়া ঘৰে ঘৰে মিয়া বিচাৰি অভিযান চলাইছে উজনি অসমৰ দল সংগঠনে। আন এটা খবৰ, মুছলিম মানে বিয়া বা ভাৰতৰ প্ৰতি বিশ্বাসঘাতক নহয়। ছুপাৰষ্টাৰ আমিৰ খানৰ এই মন্তব্যৰ পাছতেই এক চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। অভিনেতা আমিৰ খানে কৈছে মুছলিম মানে বিয়া বা ভাৰতৰ প্ৰতি বিশ্বাসঘাতক নহয়। মুছলমানে ভাৰতৰ বাবে ত্যাগ কৰিছে, মুছলমানে ব্ৰিটিছ খেদাত অৰিহণা যোগাইছে। ব্ৰিটিছে অধিক মুছলমানক হত্যা কৰিছিল, মুছলমানে ভাৰতৰ বাবে ত্যাগ কৰিছে। কিন্তু আজি মুছলমানক মুছলিম বুলি ভাবিলেই, মুছলমান বুলি দেখিলেই কিছুমান মানুহে বেয়া, ভাৰতৰ প্ৰতি বিশ্বাসঘাতক বুলি ভাবে। কিন্তু সেয়া সম্পূৰ্ণ তেওঁলোকৰ দুৰ্বল মানসিকতা। অভিনেতা আমিৰ খানে কৈছে মুছলিম মানে বেয়া বা ভাৰতৰ প্ৰতি বিশ্বাসঘাতক নহয়, মুছলিম মানেই কোনো অপৰাধী নহয়। পৰৱৰ্তী খবৰ, ধৰ্ষণৰ পৰা হাত সাৰিবলৈ ঘৰতে থাকক। গণ সুৰক্ষাত বিফল গুজৰাট যান বাহন। আৰক্ষীৰ এই অদ্ভুত পোষ্টাৰক লৈ বিতৰ্ক আৰম্ভ হৈছে গুজৰাটত। ৰাজ্যত বৃদ্ধি পোৱা ধৰ্ষণ বন্ধ কৰাত ব্যৰ্থ হৈ পৰিছে গুজৰাট চৰকাৰ। গুজৰাট প্ৰশাসনক কাৰ্যত ৰাজ্যৰ আইন শৃংখলা ব্যৱস্থাক জোকাৰি গৈছে আৰু ধৰ্ষণৰ পৰা হাত সাৰিবলৈ মহিলাসকল ঘৰতে থাকিবলৈ প্ৰস্তাৱ আগবঢ়াইছে। আন এটা খবৰ, গুৱাহাটী মহানগৰীত প্ৰচণ্ড বৰষুণৰ সতৰ্কবাণী। মহানগৰবাসীক সতৰ্ক হৈ থাকিবলৈ পৰামৰ্শ দিলে বতৰ বিজ্ঞান বিভাগে। ভাৰতৰ বতৰ বিজ্ঞান বিভাগে আগন্তুক কেইদিনমানৰ ভিতৰত গুৱাহাটীত ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে। তেওঁলোকে ভৱিষ্যতবাণী কৰিছে যে মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে প্ৰচণ্ড বৰষুণ হ'ব পাৰে। প্ৰচণ্ড বৰষুণৰ সমান্তৰালকৈ কিছু অঞ্চলত ধুমুহা, বজ্ৰপাত আৰু প্ৰচণ্ড বতাহৰ লগতে ঘণ্টাত 40ৰ পৰা 50 কিলোমিটাৰ গতিবেগ হ'ব পাৰে। পৰৱৰ্তী খবৰ, ভাৰতীয় ৰাজনীতিত পৰমাণু বোমা ফুটালে ৰাহুল গান্ধীয়ে। কঁপি উঠিব পাৰে চৰকাৰৰ ভেটি। লোকসভাত বিৰোধী দলৰ নেতা ৰাহুল গান্ধীয়ে শুকুৰবাৰে বিস্ফোৰক অভিযোগ উত্থাপন কৰি কৈছে যে ভোট চুৰি চলি আছে আৰু নিৰ্বাচন আয়োগৰ পোনপটীয়াকৈ এই ষড়যন্ত্ৰত হাত আছে। তেওঁৰ ভাষাত, আমাৰ হাতত এনে প্ৰমাণ আছে যিবোৰ পৰমাণু বোমাৰ দৰে বিস্ফোৰণ ঘটাব, য'ত সমগ্ৰ দেশেই বুজিব যে নিৰ্বাচন আয়োগে কেনেকৈ বিজেপিৰ হৈ জয়ী হ'বলৈ ভোট চুৰিৰ সুবিধা প্ৰদান কৰিছে। সংসদৰ বাহিৰত সাংবাদিকৰ সৈতে মুখামুখি হৈ ৰাহুল গান্ধীয়ে কৈছে, এতিয়া আমাৰ হাতত মুকলি আৰু বন্ধ গোচৰ আছে। আয়োগে বিজেপিৰ সপক্ষে ভোট চুৰি কৰাত সহায় কৰিছে। মই এই বিষয়ে 100% নিশ্চিত। আমি নিজাববীয়াকৈ তদন্ত চলাইছো 6 মাহ ধৰি। যি তথ্য আমি লাভ কৰিছো সেইটোৱেই এটম বোমা। এই প্ৰমাণ সন্মুখলৈ আহিলে নিৰ্বাচন আয়োগ নাথাকিবই। ৰাহুল গান্ধীয়ে কৈছে মধ্যপ্ৰদেশ লোকসভা
আৰু মহাৰাষ্ট্ৰৰ বিধানসভা নিৰ্বাচনত আমাৰ সন্দেহ আছিল মহাৰাষ্ট্ৰত 1 কোটি নতুন ভোটাৰ সংযোজন হ'ল তাৰ পিছত নিৰ্বাচন আয়োগৰ পৰা সহায় নোলোৱাকৈ আমি নিজাববীয়াকৈ তদন্ত চলাইছিলোঁ এই ষড়যন্ত্ৰত জড়িতসকল ওপৰৰ পৰা তললৈ কোনেও ৰেহাই নাপাব তেওঁলোকে দেশ বিৰোধী কাম কৰিছে ইয়া দেশদ্ৰোহ অৱসৰৰ পিছতো আমি বিচাৰি উলিয়াম বুলি মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে ইপিনে নিৰ্বাচন আয়োগে এক বিবৃতি প্ৰকাশ কৰি ৰাহুল গান্ধীৰ অভিযোগক ভুল আৰু বিভ্ৰান্তিকৰ বুলি অভিহিত কৰিছে আয়োগে কৈছে 2024 চনৰ নিৰ্বাচনৰ এবছৰতকৈও অধিক সময় পাৰ হৈ গ'ল এতিয়ালৈকে 10খন নিৰ্বাচনী আবেদন দাখিল কৰা হৈছে ইয়াৰে এখনো আবেদন কোনো পৰাজিত কংগ্ৰেছ প্ৰাৰ্থীয়ে দাখিল কৰা নাই